Sohar Jilar Khobarar Khoite Studio Ma Papuri. Mahanagari Pra Abhinetri Opohoron Kandoi Loise Notun Mur. Nikha Dui Bojat Mukoli Kori Dile Oporhito Abhinetri Zia Dekak. Nikha Dui Bojat Bokhisto Thanar Homipot Drubitoi Mukoli Kori Dile Zia Dekak. Ghotonar Pisote Bokhisto Thanat Uposthit Hua Abhinetri Goraki Nikha Gosala Aroki Sokile Peron Kora Hoy. Uddharor Pisote Maligaor Gosala Aroki Sokit Rakha Hoise Zia Dekak. Ullekhjoggo Je Opohoronor Pisot Poriyalor Loke Gosala Aroki Sokit Gusor Ruju Korisil. Premjonito Karonote Opohoron Huar Sondeh Prokash Korise Aroki. Ullekhjoggo Je বারে স্বামীৰ সন্মুখৰ পৰা এখন বগা ৰঙৰ সুইফট বাহনৰে অপহৰণ কৰিছিল অভিনেত্রী গৰাকী আৰু এই অভিযোগ দিছিল স্বামীয়ে কোছলা আৰক্ষী চকীত অভিযোগ দিছিল স্বামীয়ে 27 নং ৰাষ্ট্ৰ ঘাইপথৰ বৰাগাঁওত সংঘটিত হৈছিল অপহৰণৰ ঘটনা ৰেডিশন দূৰ সমীপৰ নবুদয় কলনীত ভাড়াতীয়া হিচাপে থাকে অভিনেত্রী গৰাকী আৰু তাৰ পৰাই স্বামী আৰু দেউৰেকৰ সন্মুখৰ পৰা অপহৰণকাৰী অপহৰণ কৰিছিল পৰৱৰ্তী সময়ত গোটেই ঘটনাই নতুন মূৰ লৈছিল আৰু নিখাৰ ভাগতে যেতিয়া 2 বজাতে তেওঁ থানাত হাজির হৈ যায় বখিষ্ট থানাত হাজির হয় কাৰণ সেই সময়ছোৱাতে বাতৰি সম্প্ৰচাৰ হৈছিল সেই সময়ছোৱাতে খবৰ যেহেতু সকলো ফালে জনাজনী হৈছিল আৰু তাৰ পিছত গোছলা আৰক্ষী সকিলৈ তেওঁ পঠিয়াই দিয়া হৈছে উৎপল হালৈ আছে তেওঁ আমাক আজিৰ দিনটোৰ সবিশেষ জনাব পাৰিব প্ৰকৃততে কি হৈছিল উৎপল হয়ছক এই গতি ঘটনা বিবৰণ জোৱা কালি আমি বিহ বিস্তাৰে প্ৰকাশ কৰিছিলোঁ যে এই গতি ঘটনা অপহৰণ নে প্ৰেমজনিত ঘটনা হেয়াৰ সকলোৰে এটা দিদাবৰ আছিল কিন্তু আৰক্ষীৰ যি তদন্ত আছে তদন্তৰ অন্তত এই ঘটনা পৰলৈকে আহিছিল যে এয়া অপহৰণ নহয় এয়া তেখেতসকলৰ পৰোক্ষ প্ৰেমৰ বাবে ঘটনা সংঘটিত হৈছে আৰু বিশেষকৈ এই গতি ঘটনা কাৰ 7:15 তেখেতৰ এটা মডেলৰ অনুষ্ঠান আছিলে আৰু সেই মডেলৰ অনুষ্ঠান মডেলিং কৰি আহি বাসগৃহ পাইছিলে বাসগৃহৰ তলত এখন বাহন ৰখি আছিলে আৰু সেই বাহনখনত বহু সময় ধৰি কথা বাৰ্তা পাতি আছিলে ঠিক তেনে সময়তে ভাতৃ আৰু স্বামীয়ে দেখিছিলে আৰু ভাতৃ আৰু স্বামীয়ে আগ বেটি ধৰিছিলে পৰৱৰ্তী পৰ্যায়ত বাহনখনে এই ভাতৃ আৰু স্বামীক খুন্দিয়াই থৈ তেখেতসকলে পলায়ন কৰিছিলে বেলতলা অভিমুখে নিশা 2 বজাত বেলতলা যি মেগা প্লেজাৰ সমীপত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই যুৱতীগৰাকীক তাত থৈ গৈছিলে যিগৰাকী বোলছবি জগতৰ অভিনেতা অভিনেত্ৰী বুলি কোৱা হৈছে যুৱতীগৰাকীক তাত থৈ গৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত 2 বজাত সেই যুৱতীগৰাকী আহি বশিষ্ঠ আৰক্ষী থানাত হাজিৰ হৈছিলে আৰু বশিষ্ঠ আৰক্ষী থানাত হাজিৰ হোৱাৰ পিছতে বশিষ্ঠ আৰক্ষী থানাই গৌশালা আৰক্ষীৰ লগত যোগাযোগ কৰিছিল আৰু গৌশালা আৰক্ষী চকীক সমজাই দিছিলে গৌশালা আৰক্ষীয়ে নিশা হোৱাৰ বাবে তেখেতক যি ধৰণৰ মহিলাৰ বাবে বিশেষ কোঠালীৰ ব্যৱস্থা আছে সুন্দৰবুৰীত সেই সুন্দৰবুৰীত ৰাখিছিলে আৰু আজি ঠিক 3:30 বজাৰ পৰা 4 বজাৰ ভিতৰত পৰিয়ালৰ লোকে কিছু মন্তব্য আগবঢ়াব বুলি কিছু সময় পূৰ্বে আমাক জনাইছে আৰু ৰাতিপুৱাৰ ভাগত আমি যেতিয়া পৰিয়ালৰ লগৰ লগত যোগাযোগ কৰিছোঁ তেতিয়া তেখেতসকলে সংবাদ মাধ্যমৰ পৰা অলপ দূৰত বজাই ৰাখিছিলে যে এতিয়া কোনো ধৰণৰ কথা কোৱা নহব কিন্তু 4 বজাত তেখেতসকলে সংবাদ মেল হয়তো সম্বোধন কৰিব বা আমাৰ সাংবাদিক পতিতসকলক তেখেতসকলে আমন্ত্ৰণ কৰিছে 4 বজাতে গোটেই ঘটনাখিনি তেখেতসকলে বিৱৰি ক'ব মানে তেওঁলোকৰ পৰিয়ালৰ লোকে সংবাদ মেল আয়োজন কৰিছে হয় পৰিয়ালৰ লোকে 4 বজাত গৌশালা আৰক্ষী থানাৰ সমীপত সংবাদ মেল সম্বোধন কৰিব আৰু গোটেই বিৱৰণখিনি দিব প্ৰকৃততে কিন্তু আৰক্ষী সূত্ৰ সদৰি কৰা অনুসৰি এয়া অপহৰণ নহয় এয়া এক প্ৰেমজনিত ঘটনা বা বন্ধুত্বৰ এটা প্ৰতীক বুলিহে উল্লেখ কৰিছে অর্থাৎ তেওঁলোকৰ মাজত কিবা তেনেকুৱা ধৰণৰ কথা আছিলে ভাবুকি দি হয়তো তেওঁক লৈ যোৱা হৈছিলে নেকি তেনেকুৱা কিবা ক্লু আৰক্ষীয়ে পাইছে নেকি ভাবুকি দি লৈ যোৱা বুলি ক্লু পোৱা নাই কিন্তু যোৱাৰ সময়ত তেতিয়া স্বামী আৰু ভাতৃয়ে তেখেতক দিয়া সময়ত কুন্দিয়াই থৈ গৈছিলে সেইটো এটা এক্সট্ৰাকে গোচৰ ৰুজু কৰিব তাৰ বিপৰীতে যি ধৰণে গোচৰ দিয়া হৈছিলে যে অপহৰণ বুলি আজি যিগৰাকী ছোৱালী আছে আমি 3:30-4 বজাত গোটেইখিনি কথা পোহৰলৈ আহিব প্ৰকৃততে ঘটনাটো কি হৈছিল হয় 4 বজাত গোটেই ঘটনা পোহৰলৈকে আহিব আৰু সমান্তৰালভাৱে কিন্তু এই খুন্দিয়াৰ বাবে সেই যিখন বাহনৰ কথা কোৱা হৈছে AS 229596 নম্বৰ সেই বাহনখন আৰক্ষীয়ে বিচাৰি উলিয়াবলৈকে তেখেতসকলে কি ধৰণৰ ব্যৱস্থা কৰিছে সেয়াও কিন্তু চোৱাৰ প্ৰয়োজন আছে বিশেষকৈ খুন্দিয়াবলৈ কিয় উলিয়ালে যদি তেখেতসকলে চিনাকি বন্ধুৱে আছিলে বন্ধুৰ সৈতে গৈছিলে তেতিয়াহ'লে সেই খুন্দিয়াব কিয় উলিয়ালে তাৰ ওপৰতো হয়তো এটা গোচৰ ৰুজু হ'ব পাৰে ধন্যবাদ জনাইছো উৎপল চৰকাৰী চাকৰি ভুৱা নিযুক্তি পত্ৰ দি গ্ৰেপ্তাৰ হ'ল এজন দিছপুৰ আৰক্ষী জালত পৰিছে ডিব্ৰুগড়ৰ প্ৰবঞ্চক লোহিত দাস ক্ৰীড়া সঞ্চালকালয় কাৰ্যালয়ত চাকৰি দিছিল লোহিতে 30 লাখ টকাৰ বিনিময়ত 5 জনক চাকৰি দিছিল লোহিতে ধৃত লোহিত ক্ৰীড়া সঞ্চালকালয়ৰ কাৰ্যালয়ত শাৰীৰিক প্ৰশিক্ষক ইতিমধ্যে চাকৰিৰ পৰা নিলম্বন কৰা হৈছে লোহিত দাসক ডিব্ৰুগড়ৰ পৰা গ্ৰেপ্তাৰ কৰে দিছপুৰ আৰক্ষীয়ে ডিব্ৰুগড়ৰ পৰা গ্ৰেপ্তাৰ কৰিছে লোহিত ক্ৰীড়া সঞ্চালকালয়ৰ কাৰ্যালয়ত শাৰীৰিক প্ৰশিক্ষক চৰকাৰী চাকৰি দি চাকৰিৰ ভুৱা নিযুক্তি পত্ৰ দি গ্ৰেপ্তাৰ হৈছে কাৰ্বি আংলঙৰ বোকাজানত গঢ় লৈ উঠা একাধিক চিণ্ডিকেটৰ বিৰুদ্ধে স্মাৰক পত্ৰ অতিৰিক্ত জিলা আয়ুক্তক কাৰ্বি আংলঙৰ বোকাজানৰ মৎস্য ব্যৱসায়ীসকলে মঙলবাৰে অতিৰিক্ত জিলা আয়ুক্তক চিণ্ডিকেটৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ বাবে আহ্বান জনাই এখন স্মাৰক পত্ৰ প্ৰদান কৰে অভিযোগ অনুসৰি কাৰ্বি আংলং স্বায়ত্ত পৰিষদে মেচাৰ্ছ বজাৰু এণ্টাৰপ্ৰাইজৰ নামত এখন আপত্তিবিহীন প্ৰমাণ পত্ৰ প্ৰদান কৰাক লৈ ক্ষুণ্ণ হৈ পৰে মৎস্য ব্যৱসায়ীসকল
কার্বি আংলং স্বায়ত্ত শাসিত পরিষদর লঘু উদ্যোগের অধ্যক্ষ অনুপম তকবির নামত প্রমাণপত্র অনুমোদিত হয়েছে। কিন্তু ইয়ার পাছতে আজি পুয়ার ভাগত বোকাজানের মাছ বাজারত অপ্রীতিকর পরিস্থিতির সৃষ্টি হয়। নবীন বড়ো আর সুরজিৎ দেব নামৰ দুই যুবকে মাছের পাইকারি ব্যবসায়ী সকলের প্রতি কেজি মাছত অতিরিক্ত 10% কর দাবি করে রসিদ প্রদান করাত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। মৎস্য ব্যবসায়ী সকল ভবিষ্যতে বাহিরের মাছ অনার ক্ষেত্র বাধা প্রদান করে মাছ ক্রয় করবলে দাবি জানায়। অন্যথা প্রতিগী ব্যবসায়ী 5,000 জরিমানা ভরব লাগিব বলে ভাবুকি দিয়া হয়। এনেদরে গুন্ডা টেক্স সংগ্রহ করাক মাছ ব্যবসায়ী সকল ক্ষুব্ধ হয়ে পড়ে আর অতিরিক্ত আয়ুক্তক স্মারকপত্র প্রদান করে যে গুন্ডা টেক্সর বোকাজানের মাছের ব্রয়লারের দাম অত্যাধিক হার বৃদ্ধি পাইছে। উল্লেখযোগ্য যে মাছ ব্যবসায়ের অনুজ্ঞাপত্র লাভ করার পাছতে এটা চক্রয় ধন দাবি আরম্ভ করার অভিযোগও উত্থাপিত হয়েছে। সন্ধিয়া মিটিং আসে বোকাজানের আমাক মাতা হয়েছিল, আমি কীটা গলো। তারপর হেন্দি কে যে মাছ তো আমার পরে লোব লাগবে আর মাছ তো লওয়ার পিছন যেন রেট হব সেই রেটতক 10% এক্সট্রা দিব লাগবে। তো আমি কীটা তো কলো 10% আমি কেন এক্সট্রা দিম, তেনি কে কাউন্সিলর অর্ডার আছে, তেনি কাউন্সিলর কাগজ আমাকে দেখাইছে তার 10% সত্ত্বে একু উল্লেখ নাই। হেন্দি মানে আর কইছে যে ইয়ার পরে লোব লাগবে নহলে মাছ আমি পেলাই দিম বলে। হেন্দি মানে কালেকশন হেন্দি কাউন্সিলত বলে কালেক্ট করে পয়সা দিব বলে। সুরদীপ দেব আর এটু নবীন বড়ো বলে মানুষ আসিল। না আমি তো মাছের কামো আমার পর মাছরে উঠাইছে, লেকিন হেন্দি কোয়া মতে ব্রয়লার আর আন্ডাত সেবিলাক হব। আমি গোটে যান মাছ ব্যাপারী কীটা আছো তো আমি তো দিব নো 10%, আমি দিনটো কষ্ট করে অল্প পয়সা ঘটে আমার মানুষকিটা, আমি কীটা কেন আমি 10% দিম? সেই 10% একু স্লিপ নিদিয়ে, আজি যোনটো স্লিপ দিছে আমার মাছ লওয়া আপনার আমি দেখাব পারো, তার 10% এক্সট্রাকে লিখা আছে 400 টাকাকে সেই টেক্স। এ আই সি সির সভাপতি মল্লিকার্জুন খড়গে আর পুত্র তথা কর্ণাটকর মন্ত্রী প্রিয়াঙ্ক খড়গের বিরুদ্ধে প্রতিবাদ। দুই পিতা পুত্রের বিরুদ্ধে জাগিরোডত উত্তাল প্রতিবাদ বিজেপি মন্ত্রী পীযুষ হাজরিকার নেতৃত্ব বিশাল প্রতিবাদী সমদল বিজেপি নেতা কর্মী। প্রতিবাদত বিজেপি তথা স্থানীয় কিবা শতাধিক লোকে অংশগ্রহণ করে। উল্লেখযোগ্য যে জাগিরোডত নির্মাণ হয়ে থাকা সেমি কন্ডাক্টর প্রকল্প পরিবর্তে কর্ণাটকত হব লাগে বলে মন্তব্য করেছিল প্রিয়াঙ্ক খড়গে। যুবক যুবতীর দক্ষতা আর গবেষণার অভাব বলেও কুপলুঙা করেছিল কর্ণাটকর মন্ত্রীগী। প্রিয়াঙ্ক খড়গের এই মন্তব্যের পিছতে সরব বিজেপি কার্যকর্তা। ইপিনে প্রিয়াঙ্ক খড়গের মন্তব্যক কোনো স্পষ্টীকরণ দিয়া নাই প্রদেশ কংগ্রেসে। প্রদেশ কংগ্রেসের এনে ভূমিকা ধিক্কার গরিহণারে প্রতিবাদ সাব্যস্ত করে রাজ্য বিজেপি। সেমি কন্ডাক্টর ইন্ডাস্ট্রির অহার কারণে কংগ্রেস জ্বলি পিকি উঠিছে, শান্তি থাকিও পড়া নাই। মল্লিকার্জুন খড়গে ডাঙরিয়া কংগ্রেসের সভাপতি যিয়ে ভূপেন হাজরিকাক অপমান করেছিল রাইজর হিয়ার আমঠু, সেই মল্লিকার্জুন খড়গে ডাঙরিয়ার পুত্র প্রিয়ঙ্ক খড়গে ডাঙরিয়ায় প্রশ্ন করেছে টুইটারত তেখেতের ভেরিফাইড একাউন্টেরপরা যে অসমে কিয় সেমি কন্ডাক্টর ইন্ডাস্ট্রি পাব, অসমত বোলে ইকোসিস্টেম নাই, অসমের লড়া ছলিয়ে নাজানে নুশুনে নপহে, এয়া চরম অপমান জাগিরোডবাসীর কারণে নহয় কারণে চরম অপমান। মানে অনুরোধ করছো, মানে আহ্বান জানাইছো প্রিয়ঙ্ক খড়গে ডাঙরিয়া ক্ষমা খুঁজক, নহলে ভূপেন বরা ডাঙরিয়া গৌরব গগৈ ডাঙরিয়ায় ক্ষমা খুঁজক। গৌরব গগৈ ডাঙরিয়ায় কৈছে জাগিরোড হেনু এই সেমি কন্ডাক্টর ইন্ডাস্ট্রি হব নালাগিছিল, বেলেগ কোরবাত হব লাগিছিল। গৌরব গগৈ ডাঙরিয়া জাগিরোড হওয়ার কারণে আপনি কিয় বেয়া পাইছে? খিলঞ্জিয়া মানুষে ইয়ারপর সুবিধা পাব সেই কারণে আপনি বেয়া পাইছে? যদি বরপেটা ঢল হয় ধুবুরী ঢল হয় আপনি বেয়া নাপালে হয়, গতি আপনার এই ষড়যন্ত্রক আমি প্রতিহত করিম, অসমৰ খিলঞ্জিয়া অসমৰ ভারতীয় মানুষক আমি যিকোনো পর্যায়ত সহায় করি। ওদালগুড়িত সংঘটিত হয়েছে এক চাঞ্চল্যকর ঘটনা। ডাইনী অন্ধবিশ্বাসের অশিলার এগারী মহিলাক নৃশংসভাবে হত্যা করা হয়েছে। ওদালগুড়ির উত্তর গরুয়াঝারের সয়াবস্তি গাঁত সোমবারে নিশা এই নৃশংস ঘটনা সংঘটিত হয়েছে। ডাইনী অন্ধবিশ্বাসের অশিলার উরাং নামের মহিলা এগারী কুঠারে কাটি নৃশংসভাবে হত্যা করে পুনিয়া। হত্যাকারী পাছত পানেরি থানাত আত্মসমর্পণ করে। এই ঘটনায় ওদালগুড়িত চাঞ্চল্যর সৃষ্টি করেছে। এতিয়াও ডাইনী অন্ধবিশ্বাসের অশিলারে এনেদরে এগারী মহিলাক হত্যা করা মানি লব পড়া নাই স্থানীয় রাইজে। প্রশাসনক শীঘ্রে ডাইনী অন্ধবিশ্বাসের বিরুদ্ধে সচেতন মহলে সজাগতার কার্যসূচী গ্রহণ করবলে আহ্বান জানাইছে, কেন এটিও একাংশ অন্ধবিশ্বাসী লোকে ডাইনী অন্ধবিশ্বাসের গয়না লৈ এনে দুষ্কার্য করে আহিছে। কি নাম? যেনে নুরা খাড়িয়া, সুনীল খাড়িয়া, জেরাম খাড়িয়া, জাকি খাড়িয়া,
ইমান পৰিয়াল সিহঁতৰ ত্ৰিশজনমান হ'ব, ৩০-৪০জনমান হ'ব গোটেই মানুহ আহিছে। গোটেই মানুহ আমাৰ কিমান পূজা পাঠ কৰোঁ সিহঁতক ভাঙি থৈ দিছে। হিন্দু হয় সিহঁতক পূজা কৰে ডাইনী থৈ জানে সেইটো মানে ডাইনীহঁতে মাৰিছে। নেৰানেপেৰা বৰষুণৰ ফলত শিলচৰৰ বৰখলা বানৰ কবলত পৰিছে। বৰখলাৰ বহু অঞ্চলত হোৱা বানত ডুব গৈছে ৫০ৰো অধিক ঘৰবাৰী। বিশেষকৈ বৰখলাৰ জাৰিয়েলতলা গাঁৱত বানৰ প্ৰকোপ বৃদ্ধি পাইছে। নিশা ভাগত হঠাৎ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে অঞ্চলসমূহ। ইফালে চিঞ্জুৰী নদীত হোৱা অবৈধ বেদখলৰ বাবে বাঢ়নী পানীয়ে তাণ্ডৱৰ সৃষ্টি কৰাৰ অভিযোগ উত্থাপন কৰিছে একাংশ লোকে। আনহাতে অসম মালা আঁচনিৰ দ্বাৰা নিৰ্মাণ হৈ থকা পথৰ বিসংগতিপূৰ্ণ কামৰ বাবেও নলাসমূহ বন্ধ হৈ পৰিছে, যাৰ বাবে পানী নিষ্কাশনৰ প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। বৰষুণৰ বাবে বৰখলাৰ বহু অঞ্চলত পানী সোমাইছে হুৰাহুৰে। ঘৰ দুৱাৰ, খেতিপথাৰ সকলো বানত ডুব গৈছে। ভয়ংকৰ বানত বিধ্বস্ত হিমালয়ান দেশ নেপাল। নেপালত হোৱা বান ভূমিস্খলনৰ ফলত এই পৰ্যন্ত মৃতকৰ সংখ্যা ২২০জনলৈ বৃদ্ধি পাইছে। বানপানীৰ লগতে ভূমিস্খলনে চুবুৰীয়া ৰাষ্ট্ৰ নেপালক যেন ধ্বংসস্তূপত পৰিণত কৰিছে। আনহাতে নেপালৰ পৰা অহা পানীয়ে উত্তৰ আৰু পশ্চিম বিহাৰতো বিধ্বংসী ৰূপ ধাৰণ কৰিছে। যোৱা ৩-৪ দিন ধৰি ধাৰাবাহিকভাৱে হোৱা ধাৰাসাৰ বৰষুণে নেপালত ব্যাপক বিধ্বংসী ৰূপ ধাৰণ কৰিছে। বান ভূমিস্খলনত ১.৫ শতাধিক লোক আহত হোৱাৰ লগতে সন্ধানহীন হৈ আছে আন কেইবাজনো লোক। সাহায্য আৰু উদ্ধাৰ অভিযানত নেপাল সেনা, আৰক্ষী আৰু সশস্ত্ৰ বাহিনীৰ লোকে এই পৰ্যন্ত ৫০০০ লোকক দুৰ্দশাগ্ৰস্ত অঞ্চলৰ পৰা উদ্ধাৰ কৰি নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰিছে। বান ভূমিস্খলনৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথকে ধৰি বহু পথ বন্ধ হৈ পৰাত অত্যাৱশ্যকীয় সামগ্ৰীৰো নাটনিৰ সৃষ্টি হৈছে। আনহাতে ধাৰাবাহিক বৰষুণৰ বাবে বহু অঞ্চলত ব্যাহত হৈ আছে উদ্ধাৰ অভিযান। স্বচ্ছ ভাৰত অভিযানৰ ১০ম বৰ্ষপূৰ্তি উপলক্ষে ৰিলায়েন্স জিঅ'ৰ বিশেষ অভিযান। অসমত স্বচ্ছতা হি সেৱা ২০২৪ শীৰ্ষক অভিযানৰ আয়োজন কৰে ৰিলায়েন্স জিঅ'ই। সমগ্ৰ অসমৰ ৫০০ৰো অধিক জিঅ' কৰ্মচাৰীয়ে এই স্বচ্ছতা অভিযানত ভাগ লয়। ৰিলায়েন্স জিঅ'ৰ কৰ্মচাৰীসকলে অসমৰ মুঠ ২৬খন চহৰত একেলগে একে সময়তে স্বচ্ছতা অভিযানৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। সমাজৰ স্বচ্ছতা আৰু বহনক্ষম আৱৰ্জনা ব্যৱস্থাপনা শক্তিশালী কৰাৰ উদ্দেশ্যে ৰিলায়েন্স জিঅ'ই গ্ৰহণ কৰা এই কাৰ্যসূচীত ৰিলায়েন্স জিঅ'ৰ ৫০০ৰো অধিক কৰ্মচাৰীয়ে ভাগ লয়। ৰিলায়েন্স জিঅ'ই ৰাজহুৱা স্থানসমূহৰ আৱৰ্জনা নিষ্কাশন, পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰাখিবলৈ সজাগতা কাৰ্যসূচী গ্ৰহণ কৰে। নগৰ অঞ্চলৰ সমান্তৰালকৈ গাঁও অঞ্চলতো এই কাৰ্যসূচী চলোৱা হয়। লগতে ৰাজহুৱা স্থানৰ সৌন্দৰ্য বৰ্ধন, পৰিষ্কাৰ পৰিৱেশ বজাই ৰখাত গুৰুত্ব দিয়া হয়। নগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে ৰহা সমষ্টিৰ অন্তৰ্গত বেবেজীয়া, ডিমৌ, বাংঠাই গাঁও পঞ্চায়তত আজি উপস্থিত হয় অসম বিধানসভাৰ প্ৰাককালন কমিটিৰ এটা দল। ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ অধ্যক্ষতাত অহা দলটোৱে ডিমৌ, বাংঠাই গাঁও পঞ্চায়তৰ অন্তৰ্গত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ, পঞ্চায়ত কাৰ্যালয়ৰ লগতে অংগনবাড়ী কেন্দ্ৰ পৰিদৰ্শন কৰে। লগতে অসম বিধানসভাৰ প্ৰাককালন কমিটিৰ অধ্যক্ষগৰাকীয়ে কয় যে নগাঁও জিলাৰ প্ৰতিটো সমষ্টিৰ প্ৰতিটো বিভাগৰ প্ৰকল্পসমূহ পৰ্যবেক্ষণ কৰি অনাগত সময়ত ৰহা সমষ্টিৰ ৰাইজে বছৰ বছৰ ধৰি ভুগি অহা খহনীয়াৰ সমস্যা প্ৰতিৰোধৰ বাবে বিধানসভাৰ মজিয়াত প্ৰস্তাৱ আগবঢ়াব। ভাস্কৰ শইকীয়াৰ প্ৰতিবেদন আগবঢ়াইছো। এষ্টিমেট কমিটিৰ অধ্যক্ষ প্ৰশান্ত ফুকন ডাঙৰী আছে, তেওঁলোকক পোনে পোনে কথা পাতিম। যিটো ঘৰ, সেই ঘৰটো আজি ইয়াত আমি চালোঁ আৰু এনেকৈ কৰি আমি বহুত ধৰণে চাইছোঁ। এতিয়া আমি অংগনবাড়ী চেণ্টাৰবিলাকে চাইছোঁ। PNRD ডিপাৰ্টমেণ্টে অংগনবাড়ী পুৰণা চেণ্টাৰ যিবিলাক বনাইছে সেইবিলাকো আমি চাইছোঁ। ৰাস্তা চাইছোঁ, ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট, প্ৰায় আমি ১২-১৩টা ডিপাৰ্টমেণ্ট আজি গোটেই দিনটোত আমি পৰ্যবেক্ষণ কৰিম। তাৰপিছত আমি গধূলি মিটিং কৰি আমি ইয়াত এটা ওপৰত ৰিপৰ্ট দিম। এই ৰিপৰ্টটো আপোনালোকৰ আগত আমি ক'ব নোৱাৰোঁ, আমি এছেম্বলিত এইটো লে কৰিম। এছেম্বলিত প্ৰতিবেদন হিচাপে ইয়াত ওলাব। আমি ক'ৰবাত কিবা দুটা এটা যদি ভুলো দেখিছোঁ কি কৰিছোঁ, সেইটো আমি প্ৰতিবেদন আকাৰত দিম। কিন্তু এজ এ হ'ল যিটো পিকচাৰ আমি যিছোঁ, যিটো ট্ৰেন, সেই ট্ৰেনটো যথেষ্ট ভাল, কাম কৰাৰ এটা পৰিৱেশ চবেই গঢ়ি তুলিছে আৰু ইয়াতো এটা যথেষ্টখিনি ভাল হৈছে। বৰ্তমান আপোনালোকে ৰহা সমষ্টিত আছে, ৰহা সমষ্টিত ক'ত ক'ত আচলতে পৰ্যবেক্ষণ? ৰহা সমষ্টি বুলি আমি নাচাওঁ, আমি এই ডিপাৰ্টমেণ্টবিলাক চাই য'ত য'ত আছে, য'ত য'ত আমি চাব খোজোঁ, তেখেতসকলে আমাক লিষ্টখন দি দিয়ে, আমি ৰেণ্ডম চাওঁ। গোটেইবিলাকতো চাব নোৱাৰোঁ, আমি নিজৰ ইচ্ছাৰে যিখিনি আমি চাব খোজোঁ, এই ঘৰটো চালোঁ, আমি ক'ত ক'ত চাব লাগে তেনেকৈ চালোঁ। এতিয়া পঞ্চায়ত অফিচ চালোঁ, ইয়াৰ আগতে আমি অংগনবাড়ী চেণ্টাৰ চালোঁ, তাৰ আগতে অংগনবাড়ী চেণ্টাৰ পুৰণাবিলাক আকৌ
ফিফটিন ফাইনেন্সত যে বনাইছে সেইটোও চালোঁ, ওচৰতে খহনীয়া এটা হৈ আছিলে সেইটোও চালোঁ, সেইবিলাক ওপৰত তেনেধৰণে আমি প্ৰতিবেদন দাখিল কৰিম। হয়, ধন্যবাদ। এয়া আছিলে এষ্টিমেট কমিটিৰ অধ্যক্ষ প্ৰশান্ত ফুকন ডাঙৰীয়া আৰু এগৰাকী সদস্য তথা বিধায়ক আমিনুল হোসেন ডাঙৰীয়া আছে। মই তেওঁলোকৰ কথাখিনি কি ক'ব, চেয়াৰমেন প্ৰশান্ত ফুকন ডাঙৰীয়াই তেখেতে কথাখিনি ক'লেই, সেইখিনিয়ে কথা। আৰু আমাৰ কথা হ'ল, আমি প্ৰথম বৰহমপুৰ সমষ্টিত কেইটামান স্কীম চালোঁ, তাৰপিছত নগাঁও সদৰ সমষ্টিত কেইখনমান চোৱা হ'ল, বৰ্তমান ৰহা সমষ্টিত আছোঁ। ইয়াৰ পৰা গৈ আমাৰ যিটো পুৰণা বটদ্ৰৱা সমষ্টি আছে, বটদ্ৰৱা সমষ্টি বৰ্তমান ঢিং সমষ্টি, তাতো চোৱা হ'ব। তাৰপিছত আকৌ ৰূপহী চামগুৰি, মানে এটা সমষ্টিত বহুত ডিপাৰ্টমেণ্টৰ কাম থাকে, চবতৰে চাব নোৱাৰি ৰেণ্ডমলি। মুঠৰ ওপৰত আমি সমষ্টিকেইটা কভাৰ কৰাৰ কাৰণে ট্ৰাই কৰিম। এতিয়ালৈকে মোটামুটি কিছুমান কাম আমি সন্তোষজনক পালোঁ, হয়তো দুই এটা কামত অলপ যদি আমি ত্ৰুটি বিচ্ৰুতি পাইছোঁ, লগে আমি এই বিভাগীয় বস যিজন আছে ডিষ্ট্ৰিক্ট অফিচাৰ বা ইঞ্জিনিয়াৰ তেওঁলোকক লগে আমি কৈ দিছোঁ এইটো কাৰেকশ্যন কৰিবলৈ। আৰু সেইখিনি আমাৰ এছেম্বলি ৰিপৰ্টাৰে নোট কৰি গৈ আছে, সেইখিনি আমাৰ ৰিপৰ্টত যাব। তাৰপিছত সেই ৰিপৰ্টত এছেম্বলিত লে কৰাৰ পিছত তাৰ ওপৰত প্ৰত্যেক বিভাগে এইখিনি তেওঁলোকে চাব, আৰু যাতে গোটেইখিনি এজ পাৰ এষ্টিমেট, আমাৰ যিহেতু এষ্টিমেট কমিটি, সকলো কাম এষ্টিমেট মতে কৰিব লাগে, যাতে এষ্টিমেট ক'তো মানে ভায়োলেট নহয়। সর্বোত্তম টি এম টি লগা, এইটো মাইথন স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল। নৱেম্বৰত পাঁচ সমষ্টিত উপ নিৰ্বাচন, পূজাৰ পাছতেই বিজেপিয়ে ঘোষণা কৰিব প্ৰাৰ্থীৰ নাম। সোমবাৰে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই দলীয় প্ৰাৰ্থীৰ নাম দুৰ্গা পূজাৰ পাছতেই ঘোষণা হ'ব বুলি সদৰি কৰে। 2024ৰ লোকসভা নিৰ্বাচনৰ পাছৰ পৰাই অসমত খালী হৈ আছে পাঁচ বিধানসভা সমষ্টি। খালী হৈ আছে বিহালী, বঙাইগাঁও, ঢলাই, খালী হৈ আছে চামগুৰি আৰু চিডলি। এই পাঁচ সমষ্টিৰ ভিতৰত চামগুৰি আছিল কংগ্ৰেছ, চিডলি ইউ পি পি এল, বঙাইগাঁও এ জি পি, বিহালী আৰু ঢলাই বিজেপিৰ দখলত। এই হিচাপত শাসক বিৰোধীয় উপ নিৰ্বাচনৰ বাবে সাজু হোৱাৰ সময়ত বিজেপিৰ দখলত থকা বিহালীত প্ৰদেশ কংগ্ৰেছৰ যুৱৰাজ গৌৰৱ গগৈয়ে চলাইছে ৰোড শ্ব'। এই ৰোড শ্ব'তে গৌৰৱ গগৈৰ কাষত উপস্থিত থাকি কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ঘন বৰগোহাঁই কৰিলে ঘোষণা, 2026ত গৌৰৱ গগৈ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী হ'ব। পৰ্যটকৰ বাবে মুকলি হ'ল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বাগৰি বনাঞ্চলৰ দুৱাৰ মুখত বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে ফিটা কাটি মুকলি কৰে ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটন বৰ্ষ। লগতে উপস্থিত থাকে কৃষিমন্ত্ৰী অতুল বৰা, পৰিবহণ মন্ত্ৰী কেশৱ মহন্ত, সাংসদ কামাখ্যা প্ৰসাদ তাছা, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালককে ধৰি বহু গণ্য মান্য ব্যক্তি। বাগৰি বনাঞ্চলৰ লগতে মুকলি কৰা হয় কঁহৰা আৰু বুঢ়া পাহাৰ বনাঞ্চলো। জীপ ছাফাৰীৰে আৰম্ভ 2024-25ৰ পৰ্যটন বৰ্ষ। দুৱাৰ মুকলিৰ পিছতে জীপ ছাফাৰী কৰে মন্ত্ৰীকেইগৰাকীয়ে। এই অনুষ্ঠানতে মুকলি কৰা হ'ল নতুনকৈ নিৰ্মাণ কৰা ইক' শ্বপ, য'ত পৰ্যটকৰ বাবে উপলব্ধ হ'ব টুপি, জেকেট, টি চাৰ্টকে ধৰি পৰ্যটকে ক্ৰয় কৰিব পৰা বিভিন্ন সামগ্ৰী। পৰ্যটকৰ বাবে মেৰামতি কৰা হৈছে কাজিৰঙাৰ অন্তৰ্ভাগৰ পথ। পৰ্যটকে চাব পৰাকৈ সাজু কৰা হৈছে চিতল মাছৰ জলকিৰি, উপভোগ কৰিব পৰা ডুঙা টাৱাৰ আৰু বিমলী পথ। এবাৰ পৰ্যটকৰ সুবিধাৰ বাবে হাইকিং, ট্ৰেকিং, পক্ষী নিৰীক্ষণ, চাইকেল চলোৱা পথৰো সংযোজন কৰা হৈছে। মিহিমুখৰ পৰা দাফলাং হৈ ভৈচামাৰীলৈ জীপ ছাফাৰী ব্যৱস্থা কৰাৰ লগতে বুঢ়া পাহাৰত দিফলু নদীলৈ জীপ ছাফাৰী ব্যৱস্থা কৰিছে উদ্যান কৰ্তৃপক্ষই। ইফালে 1 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব হাতী ছাফাৰী। এইবাৰ কাজিৰঙাৰ মানে টুৰিষ্টৰ সংখ্যা
যোৱাবাৰতকৈ বহুত বেছি বাঢ়িব। নতুন নতুন আঁচনিৰ ক্ষেত্ৰত আঁচনি বুলি নতুন একো নাই কাজিৰঙাত। এতিয়া এইবাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী অলপতে আপোনালোকে জানে যে আমাৰ ইয়াত কেইবাখনো নাও ইয়াতে দিছে, গতিকে কোনোবাই তেনেকৈ যদি কোনোবাই নাৱৰে ভ্ৰমণ কৰিব বিচাৰে তাহলে ভ্ৰমণ কৰিব পাৰিব, আমাৰ নাও আছে। আৰু তাৰ উপৰি অন্যান্য আমাৰ যিখিনি সুবিধা আগৰ পৰা আছে সেইখিনি আছে। গতিকে কাজিৰঙাৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ, যিটো আন্তঃগাঁথনি, সেইটো ভালকৈ গঢ়ি তোলা হৈছে আৰু আমি ভাবোঁ যে টুৰিষ্টসকলৰ কোনো অসুবিধা নহয়। আমি আমাৰ ইয়াৰে জীপ চাফাৰী সন্থা আৰু ৰাইজ আৰু আপোনালোকৰ বিশেষকৈ প্ৰেছক আমি আপোনাসকলৰ সহযোগ বিচাৰিছোঁ সকলোৰে, যাতে কাজিৰঙাৰ গৰিমাটো পৃথিৱীত এতিয়া যিমান পৰিমাণে পৃথিৱীত কাজিৰঙাৰ গৰিমা বাঢ়িছে, এই গৰিমা যাতে আকৌ বঢ়াব পাৰে তাৰ কাৰণে আমি সকলোৱে মিলি সকলোৰে প্ৰচেষ্টাত, চৰকাৰো থাকিব তাত, বন বিভাগকো থাকিব, ৰাইজো থাকিব লাগিব, সাংবাদিক বন্ধুসকলো থাকিব লাগিব আৰু কাজিৰঙাৰ ওচৰ পাজৰৰ ৰাইজেও ইয়াত সহযোগ কৰিব লাগিব। আৰু উল্লেখযোগ্য যে বিগত পৰ্যটন বৰ্ষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাজিৰঙাত এনিশা কটাই কাজিৰঙা পৰিদৰ্শন কৰিছিল, আনকি পৰ্যটকক কাজিৰঙালৈ আহিবলৈ আহ্বান জনাইছিল প্ৰধানমন্ত্ৰী মোদীয়ে। ৰাষ্ট্ৰ উদ্যান হিচাপে স্বীকৃতি লাভ কৰাৰ পাছতে বিগত 50 বছৰত ইতিহাস ৰচনা কৰি মোদীয়ে কাজিৰঙা নিশা কটাই পৰিদৰ্শন কৰিছিল ৰাষ্ট্ৰ উদ্যানখন। প্ৰধানমন্ত্ৰী পৰিদৰ্শনৰ পিছতে এবাৰ অধিক পৰ্যটকৰ সমাগম হ'ব বুলি আশাবাদী উদ্যান কৰ্তৃপক্ষ। ইফালে কাজিৰঙাৰ লগতে আজি পৰ্যটকৰ বাবে মুকলি হ'ল ওৰাং ৰাষ্ট্ৰীয় উদ্যান তথা ব্ৰাক্ষ প্ৰকল্প। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ উদ্যানখন মুকলি কৰে DFO প্ৰদীপ্ত বৰুৱাই। এশিঙীয়া গঁড়ৰ বিচৰণভূমি ওৰাং ৰাষ্ট্ৰীয় উদ্যান এছিয়াৰ ভিতৰতে বাঘৰ ঘনত্ব বেছি। এই উদ্যানক ব্ৰাক্ষ প্ৰকল্প হিচাপেও কেন্দ্ৰীয় চৰকাৰে স্বীকৃতি দিছে। আনহাতে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ পথসমূহ মেৰামতি কৰি জীপ চাফাৰীৰ উপযোগী কৰি তোলা হৈছে। এইবাৰো দেশী বিদেশী পৰ্যটক থকা খোৱাৰ সুবিধাৰ্থে বন বিভাগে নিজাকৈ 6টা কোঠাৰ ইক' কেম্প মুকলি কৰিছে। লগতে আছে এখন সুন্দৰ ৰেষ্টোৰা। এইবেলি পৰ্যটকৰ সংখ্যা ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি হ'ব বুলি আশাবাদী উদ্যান কৰ্তৃপক্ষ। অসমবাসী ৰাইজক আহ্বান জনাইছোঁ আমাৰ ওৰাঙলৈ যাতে আহে, তেওঁলোকে ওৰাংখনৰ বিষয়ে চাব পাৰিব। আমাৰ আপোনালোকে জানে এই বছৰ আমাৰ যোৱা 23ত আমি এটা এভিকশ্যন অপাৰেশ্যন কৰি ওৰাঙৰ মাটিকালি 280 বৰ্গ কিলোমিটাৰ বৃদ্ধি কৰা হ'ল। তাৰ কাৰণে আমি ধন্যবাদ আমাৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেখেতৰ নেতৃত্বতে এটা ডাঙৰ চিন্তা কৰি আমাৰ ওৰাঙৰ সেই এলেকাটো আমাক লগ লগাই দিলে। ধাৰাষাৰ বিমান আক্ৰমণৰ পাছত এবাৰ লেবাননত ইজৰাইলৰ স্থল অভিযান। লেবাননৰ দক্ষিণ সীমান্তৰে ইজৰাইলৰ বৃহৎ সেনাবাহিনীৰ প্ৰৱেশ। হিজবুল্লাৰ মুৰব্বী হাছান নাছৰুল্লাক হত্যাৰ পাছতে লেবাননৰ ভূমিত ইজৰাইলৰ আক্ৰমণ। সীমান্ত অঞ্চলত ইজৰাইল ডিফেন্স ফৰ্চৰ ভয়ংকৰ আক্ৰমণ অব্যাহত আছে। দক্ষিণ লেবানন সীমান্তইদি প্ৰৱেশ কৰিছে ইজৰাইলী সেনাই। গধুৰ সামৰিক বাহন টেংকসহ প্ৰৱেশ কৰা ইজৰাইলী সেনাই কেইবাটাও লক্ষ্যত আঘাত হানিছে নিশা। হিজবুল্লাৰ গোপন ঘাটিক লক্ষ্য কৰি চলোৱা এই অভিযানত ইজৰাইলী ডিফেন্স ফৰ্চৰ বৃহৎ সেনাই এটা পেলেষ্টাইনী শিবিৰতো আক্ৰমণ চলোৱাৰ খবৰ লাভ কৰা হৈছে। ছাফা আহমেদ নামৰ ছিৰিয়াৰ এজন জনপ্ৰিয় টেলিভিজন সাংবাদিকৰ মৃত্যু হৈছে ইজৰাইলী সেনাৰ আক্ৰমণত। নিশাৰ ভাগত ডামাস্কাছত চলোৱা অভিযানত নিহত হৈছে সাংবাদিকগৰাকী। ড্ৰোনেৰে পুৱতি নিশা 2 বজাত ডামাস্কাছতো ভয়ংকৰ আক্ৰমণ চলাইছিল ইজৰাইলী সেনাই। ইফালে ইজৰাইলৰ বিৰুদ্ধেও নিশা হিজবুল্লাই ৰকেট আক্ৰমণ চলায়। অৱশ্যে ইজৰাইলৰ আইৰণ ডম ব্যৱস্থাই হিজবুল্লাৰ কেইবাটাও ৰকেট আক্ৰমণ প্ৰতিহত কৰিবলৈ সক্ষম হৈছে। কাহিলিপাৰাৰ চতুৰ্থ অসম আৰক্ষী বাহিনীত অসম আৰক্ষী দিৱস অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য। আৰক্ষীৰ কুচকাৱাজৰ অভিবাদন গ্ৰহণ মুখ্য অতিথি। অসম আৰক্ষী দিৱসতে উপস্থিত সকলো আৰক্ষীক পাঠ কৰোৱালে শপত বাক্য। অসম আৰক্ষীৰ দৰে এটা শক্তিয়ে সকলোকে নিৰাপত্তা দিবলৈ সক্ষম হৈছে বুলি মন্তব্য কৰে ৰাজ্যপাল। ৰঞ্জনমণি মশ্ৰামৰ নেতৃত্বত 10 নম্বৰ প্লাটুন সশস্ত্ৰ বাহিনী